মনোজ ভাই ভিডিওত বেছিকে মানুহে কিয় গালি দিয়ে ভাত খালাম মাছ খালাম খবৰ ঠিক আছে, আজি মই কথা পাতিম আসাম জেট ইউটিউব চেনেল আৰু মনোজ ভাই ৰিলেটেড। তো আসাম জেট ইউটিউব চেনেল এটা ভিডিঅ' আপলোড কৰিছিলে, যিটো ভিডিঅ'ত মনোজ ভাইৰ বিষয়ে কিছু কথা কৈছে যে মনোজ ভাইয়ে ভাত খালো মাছ খালো হাগিলো মুতিলো এইবিলাক ভিডিঅ' বনায় আৰু ভিউজো বহুত আহে, কিন্তু আসাম জেট ইউটিউব চেনেলত ভাল ভাল ভিডিঅ' বনায় কিন্তু ভিউজ নাহে। তো সেইটোৰ বিষয়ে কি কৈছে সৰু ক্লিপ এটা আমি চাই লওক, আৰু যদি সম্পূৰ্ণ ভিডিঅ' চাব বিচাৰে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে। অলপ এটা ইম্পৰ্টেণ্ট কথা মনোজ ভাইক লৈ পেলাই, মনোজ ভাইয়ে ভিডিঅ'ত বেছিকৈ মানুহে কিয় গালি দিয়ে ভাত খালাম মাছ খালাম আগিব গ'লে মুটিব গ'লে এনেকুৱা কথা লৈ পেলাই, বা আমাক আমিও কেতিয়াবা ভাল ভিডিঅ'কেইটাত ইমান এটা ভিউজ নাপাওঁ, যেতিয়া নেকি আমি ভাত খালোঁ মাছ খালোঁ বজাৰত গৈছোঁ এনেকুৱা ভিডিঅ' দিয়া যায় যিটো এফৰ্ট নাথাকে, যিটোত কোনো কণ্টেণ্ট নাথাকে, কিন্তু খালী তাতে মানে ভাত খোৱা মাছ খোৱা এনেকুৱা কিবা কিবি থাকে, তাত ভিডিঅ' ভিউজ হয়, যাৰ কাৰণে নেকি আমি তেনেকুৱা ধৰণৰ ভিডিঅ' বনাব লগা হয় বা মনোজ ভাই তেনেকুৱা ধৰণৰ ভিডিঅ' বনাই আছে। এতিয়া কথাটো হ'ল কি, সেই কথাটো ক'লোঁ যে চিনেমা হলত যদি শিখৰ ঠিক আছে, শিখৰ বহুত বিক্ৰী কৰিলে খোৱা মানুহ ওলাব, কলি মানে ধৰি লওক চিগাৰেট বিক্ৰী কৰিলেও খোৱা মানুহ ওলাব, মালো বিক্ৰী কৰি যদি তেতিয়াও চিনেমা হলত মাল খাই খাই ওলাব, মই উদাহৰণটোহে দিছোঁ। ঠিক তেনেকৈ এতিয়া মনোজ ভাইয়ে যদি বা আমি যদি কেতিয়াবা, মোৰ লাষ্ট আপোনালোকে এটা ভিডিঅ' চাব, ড্ৰাগছ এডিক্টেড মানে এটা হেৰিৰ ওপৰত ভিডিঅ' বনাইছিলোঁ, এইয়া ৰিহেবিলিটেশ্যন চেণ্টাৰৰ ওপৰত, সেইটোত কিন্তু মানুহৰ ইমান জেম নাই, কিন্তু যিবিলাক ভিডিঅ'ত নেকি কোনো এফৰ্ট নাই, এই গ'লোঁ এই খালোঁ এই আহিলোঁ, তাত মানুহ ভিউজ হয়, তাত একো এফৰ্ট নাথাকে, খালী শ্বুটিং কৰি থাকিব লাগে, কণ্টিনিউৱাছ কৰিব লাগে, অলপ কষ্ট চবতে থাকিবই, তাত মানুহ ভিউ হয়। এতিয়া আপোনালোকে কওক ভিডিঅ' বনাম কোনটো, আৰু ভাল ভিডিঅ' বনামেই যেনিবা, মানুহে যদি নাচায় তেতিয়াহ'লে কিমান দিন সেই ভাল ভিডিঅ' বনাম, বহুতে ইউটিউবৰ টকা দি আইফোন লয়, আমাৰো মন যায় দিয়কচোন ইউটিউবৰ টকা দি আইফোন এটা ল'বৰ কাৰণে। শেষত কথাটো হ'ল কি, এইটোৱে যে কাষ্টমাৰ য'ত ভিৰ হ'ব দোকানেও সেইটো বস্তুৱে আনিবৰ কাৰণে চেষ্টা কৰিব, এক কথাত বুজি পালে আপোনালোকে।